গুৱাহাটীৰ বজাৰত মুকলি কৰা হ'ল Oppo Reno 7 Pro. Oppo Reno 7 Pro phone টোত flagship portrait camera system সংযুক্ত কৰা হৈছে. ফোনটোৰ আকৰ্ষণীয় ৰূপ আৰু ফিচাৰছে গ্ৰাহকক আকৰ্ষিত কৰিব বুলি আশা প্ৰকাশ কৰিছে কোম্পানীটোৱে. এটো Reno সিরিজৰ এটো লেটেষ্ট ফোন হয় 2022 ত আমাৰ এটো 5 ছমাহৰ আগতে আপোনাৰ Reno 6 Pro আহিছিলে 6 সিরিজৰ তাৰে এটো কন্টিনিউচন Reno 7 Pro এটো মার্কেটত আমি অফলাইন বিজনেছত আজি আমি লঞ্চ কৰিছো পেন ইন্ডিয়াত